স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিও লৈ আৰু আজি হৈছে 25 ফেব্ৰুৱাৰী আৰু মই ভিডিওটো এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ আৰু আজি আপোনালোকক দেখাম আমাৰ ঘৰত বিয়া মানে মোৰ ভাতিজীজনীৰ বিয়া অহাকালি আৰু 26 ফেব্ৰুৱাৰী আৰু এইকেইদিন মোৰ ব্লগ তেনেকে দিবই পৰা নাই কাৰণ ঘৰত বহুত বেমাৰ হৈ আছে মানে মোৰ হৈ গ'ল মোৰ মাইনাৰ এতিয়া বাবাৰ আৰু মিষ্টাৰৰ হৈছে সেইকাৰণে মই তেনেকে ব্লগ বনোৱাই হোৱাই নাই কাৰণ বেমাৰ হ'লেতো গমেই পায় ব্যস্ত থাকোঁ আৰু তেনেকে ভিডিঅ' নিদিলোঁ আৰু আজি 25 ফেব্ৰুৱাৰী ভাবিলোঁ আজি এটা সৰুকে ব্লগ দিওঁ আৰু আজি আপোনালোকক বিয়াৰ আয়োজনখিনি দেখাম মানে বিয়াৰ আজি আমাৰ জোৰণ নাই মানে জোৰণটো আগতে হৈ গৈছে আগতে মই ভিডিঅ' দিছিলোঁ আমাৰ আপোনালোকক ৰিং চেৰিমনিত আৰু তাইৰে আজি বিয়া আৰু আজি নহয় চৰি অহাকালি আজি বিয়াৰ আগদিনাখন 25 ফেব্ৰুৱাৰী অহাকালি বিয়া আছে আৰু বিয়াখন আপোনালোকক অলপ অলপকৈ দেখুৱাম বাৰু আৰু আজি আপোনালোকক দেখাইছোঁ আমাৰ আহকচোন আমাৰ বিয়াৰ আয়োজনখিনি চাই ল'ব আৰু নহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব এইটো গেট সোমাই অহা গেট এইটো বাট আগৰ পিনে অলপমান দেখাইছোঁ বেছি হাই ফাই নহ'লেও ধুনীয়া আছে আৰু এনেকৈ সোমাই আহি আহি এতিয়া ঘৰ পাম অ মণি অহাই গেল মাইহৰ আৰু ইয়াতে ভাত খোৱা খানা দিব ইয়াতে এফালে ডেস্ক বেঞ্চ আজিয়ে শুনব লাগছা ৰেডি এইটো ৰান্ধনি আজিয়ে যোগাৰ কৰি আছে অলপ চলপ চৌকাবিলাক ৰেডি কৰি আছে এইফালে কিবা বহাইছে অ অলপ আৰু এইফালে কইনাৰ ডাঙৰ বায়াকে কিবা ধুই আছে দালি ধুই আছে দালি ধুই আছে বোলে আজি বিয়াৰ আগত অলপমান দেখালোঁ কালিহে বিয়া আৰু কইনাৰ আৰু এয়া কইনাৰ মাতটো পুৰা ব্যস্ত ব্যস্ত পুৰা কইনাৰ মেহেন্দি আঁকি আছে এইবিলাক সৰু সৰু কইনাৰ মেহেন্দিখিনি দেখাচোন কইনাৰ মেহেন্দি যোৱাকালিয়ে লল এয়া কেনেকুৱা হৈছে জনাব নতুন আৰ্টিষ্টে আঁকি দিছে আৰু এতিয়া কইনাই এইবিলাকক সাজা সজাই আছে বা শিলপিলিহঁতক আমাৰ এতিয়া লাইট লগোৱা হোৱা নাই লগাই আছে অলপ চলপকে আজি আৰু বিয়াৰ আগদিনাখন দেখালোঁ আমাৰ জোৰণ নাই আগতে জোৰণ হৈ গৈছিল এতিয়াৰ চেমচেমা এতিয়া আবেলি 4টামান বাজিলে আৰু আমি এতিয়া বকো যাব ওলাইছোঁ আৰু দিনটোত ভিডিঅ' তেনেকৈ কৰিব নোৱাৰিলোঁ আজি ব্যস্তই আছিলোঁ তেনেকৈ মোবাইল ভিডিঅ' কৰা নহ'ল আৰু এতিয়া যাব ওলাইছোঁ বকো অলপমান কিবাকিবি ল'ব গৈ আছোঁ আৰু এনেকৈ চিধা ৰাস্তাৰে আহি আছোঁ এতিয়া তাতে গাড়ীত উঠিম ঠিক আছে তেনেহ'লে ভিডিঅ'টো চাই থাকিব এতিয়া বকো গৈ আছোঁ Thank you.
Ini